মার্করামৰ দুৰ্দান্ত ইনিংছত ধৰা খাই চেন্নাই পুনৰ জয়ৰ মাজলৈ হায়দৰাবাদ ছয় উইকেটত জয়লাভ হায়দৰাবাদৰ পূৰ্বৰ মেচত দুয়োটা দল পৰাস্ত হৈছে ফলত শুকুৰবাৰে জয়ৰ ধাৰাবাহিকতালৈ ঘূৰি আহিবলৈ তীব্ৰ যুঁজৰ সৃষ্টি হয় চেন্নাই আৰু হায়দৰাবাদৰ মাজত যদিও মেচৰ পিছত হাঁহি ফুটি উঠিল পেট কামিংছৰ মুখত আই পি এলৰ ঘৰুৱা ক্ষেত্ৰত হায়দৰাবাদে ছয় উইকেটত পৰাস্ত কৰে ঋতুৰাজৰ চেন্নাই আই পি এলত সৰ্বোচ্চ দলগত স্কোৰ কৰিছে ছানৰাইজাৰ্ছ হায়দৰাবাদে এই ছিজনত মুম্বাইৰ বিৰুদ্ধে কৰিছে 275 ৰাণ কিন্তু পৰৱৰ্তী মেচত গুজৰাটৰ হাতত পৰাস্ত হয় দলটো আনহাতে পূৰ্বৰ খেলখনত দিল্লীৰ হাতত পৰাস্ত হোৱাৰ পাছতো উজ্জীৱিত হৈ উঠিছিল ঋতুৰাজৰ চেন্নাই কাৰণ পুনৰ পুৰণি ফৰ্মলৈ ঘূৰি আহিছে মহেন্দ্ৰ সিং ধোনী এই মেচতো তেওঁৰ পৰা এক বিধ্বংসী ইনিংছ আশা কৰি হায়দৰাবাদৰ উপল ষ্টেডিয়াম ভৰি পৰিছিল চেন্নাইৰ অনুৰাগীয়ে মেচখনত বেট হাতত লৈ লৈও মাহিৰ যাদু দেখুওৱাৰ সময় নহ'ল ছানৰাইজাৰ অধিনায়ক পেট কামিন্সে টছত জয়লাভ কৰি প্ৰথমে বলিং কৰাৰ সিদ্ধান্ত লয় ঋতুৰাজেৰে 26 ৰাণেৰে বিশেষ আৰম্ভণি কৰিব নোৱাৰিলে 12 ৰাণ কৰি উভতি আহিল ৰাচিন ৰবীন্দ্ৰ অজিংক্য ৰাহানে কৰে 35 ৰাণ তাৰ পৰাই শিৱম দুবেই খেলৰ গতি সলনি কৰিলে মাত্ৰ 24টা বলত তেওঁ 45 ৰাণ সংগ্ৰহ কৰে 31 ৰাণেৰে ৰবীন্দ্ৰ জাদেজাই তেওঁক যোগ্য সংগ দিলে চেন্নাই ছুপাৰ কিংছে 5 উইকেট হেৰুৱাই 165 ৰাণত ইনিংছ খামৰে ধোনীয়ে 3টা বলত কৰে 1 ৰাণ প্ৰত্যুত্তৰত ট্ৰেভিছ হেডে 31 আৰু অভিষেক শৰ্মাই 37 ৰাণ কৰি হায়দৰাবাদক সুন্দৰ আৰম্ভণি দিয়ে বাকী কাম শেষ কৰাৰ দায়িত্ব দিয়া হৈছিল মার্করামক মইন আলীয়ে আউট কৰাৰ পূৰ্বে মার্করামে কৰে 50 ৰাণ 11টা বল বাকী থকা অৱস্থাত ছয়ৰে খেলখনৰ অন্ত পেলাই নীতি ছেট দিয়ে নিউজ ডেস্ক ৰিপৰ্ট অলিম্পিয়া স্পৰ্টছ